চেৱৈ বনাবৰ বাবে মই লৈ লৈছোঁ এবাটি চেৱৈ আৰু আধা বাটি চেনি, ডাঙৰ চামুচেৰে এচামুচ ঘিউ আৰু লৈছোঁ কেইটামান ড্ৰাই ফ্ৰুটছ আৰু এখিলা তেজপাত আৰু লগতে লৈছোঁ হাফ লিটাৰ গাখীৰ। এতিয়া মই কেৰাহীটো গেছত পাতি লৈছোঁ আৰু এচামুচ ঘিউ দি দিছোঁ। ঘিউখিনি গৰম হৈ অহাৰ পিছত মই ইয়াতে চেমিয়াখিনি দি দিছোঁ। এইখিনি ৰঙচুৱা হোৱালৈকে অকণমান সময় ভাজি থাকিব লাগিব। এইখিনি ভাজি থাকোঁতে ইয়াতে তেজপাতটো দি দিছোঁ আৰু এইখিনি আপোনালোকে ল' টু মিডিয়াম ফ্লেমত ভাজি থাকিব। এয়া চাওক, এইখিনি মোৰ ভজা হৈ গৈছে। এতিয়া আমি ইয়াতে গাখীৰখিনি দি দিম। গাখীৰখিনি দিয়াৰ পিছত আপোনালোকে এইখিনি হাই ফ্লেম কৰি ভালকৈ উতলিবলৈ দিব আৰু মাজে মাজে লৰাই থাকিব। আপোনালোকৰ ঘৰলৈ যদি কেতিয়াবা আলহী আহে আৰু যদি ঘৰত মিঠা বস্তু নাথাকে তেনেহ'লে এই চেৱৈবিধ বনাই দিব পাৰিব। চেৱৈখিনি উতলি আহিছে, এতিয়া আমি ইয়াতে চেনিখিনি দি দিম। চেনিটো আপোনাৰ মিঠা জোখ অনুপাতে দিব। এয়া চাওক, এইখিনি উতলিবলৈ ধৰিছে আৰু অকণমান ডাঠ হৈ আহিছে আৰু কাষত লাগি থকা এই সৰবোৰ এনেকৈ এৰুৱাই এৰুৱাই দিব। এতিয়া মই ইয়াতে এই কাটি ৰখা ড্ৰাই ফ্ৰুটছ কেইটা দি দিম আৰু অকণ মিক্স কৰি দিছোঁ। এয়া চাওক, এইখিনি প্ৰায় হৈয়ে গৈছে। এই ক্ষীৰখিনি ইমানটো জোখতে ৰাখি দিব লাগে। ইয়াৰ কনচিষ্টেঞ্চিটো চাওক, অকণমান পনীয়া হৈ থাকোঁতে ৰাখিব লাগে। এইখিনি ঠাণ্ডা হোৱাৰ পিছত অকণমান ডাঠ হৈ যায়, গতিকে এই জোখটোতে ৰাখি দিলে পিছত খাবলৈ ভাল হ'ব। আৰু শেষত মই ইয়াতে অকণমান ঘিউ দি দিছোঁ। আপোনালোকে যদি ঘিউ ভাল পায় তেনেহ'লে অকণমান দি ল'ব। আৰু ইয়াত আপোনালোকে ফ্লেভাৰৰ কাৰণে ইলাচি গুড়িও দিব পাৰে, মই নাই দিয়া। এইখিনি একদম ৰেডি হৈ গ'ল। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু আপোনালোকক মই উলিয়াই দেখুৱাইছোঁ। আপোনালোকে যদি এনেদৰে বনাই খোৱা নাই তেনেহ'লে এবাৰ বনাই খাই চাব। এয়া চাওক কিমান সুন্দৰ হৈছে। আপোনালোকেও এবাৰ বনাওক আৰু পৰিয়ালৰ সকলোকে খুৱাওক। আপোনালোকৰ যদি এই চেৱৈ ৰেচিপিটো চাই ভাল লাগিলে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু বন্ধুবৰ্গৰ লগত ৰেচিপিটো শ্বেয়াৰ কৰি দিব। আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আকৌ লগ পাম এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ।